এগৰাকী প্ৰতিশ্ৰুতি সম্পন্ন শিল্পী তাপস্বী কলিতা। তাপস্বী কলিতা দৰঙৰ বহুৰা নিবাসী তথা মহৰ্ষি পাব্লিক স্কুল বেজেৰা খেহেনীপাৰাৰ পঞ্চম শ্ৰেণীৰ ছাত্ৰী। সৰুৰে পৰা নৃত্য গীতৰ জৰিয়তে সাংস্কৃতিক ক্ষেত্ৰখনত খোজ দিয়া তাপস্বীয়ে ইতিমধ্যে নিজৰ প্ৰতিভাৰে উজ্বলি উঠিছে, লাভ কৰিবলৈ সক্ষম হৈছে ৰাইজৰ বিপুল সমাদৰ। বিশেষকৈ এইবেলি বহাগৰ বিভিন্ন মঞ্চত বিহু প্ৰদৰ্শন কৰি একাধিক পুৰস্কাৰ তথা সন্মান লাভ কৰিবলৈ সক্ষম হৈছে তাপস্বী কলিতাই। প্ৰতিশ্ৰুতিসম্পন্ন শিল্পীগৰাকী স্বকীয়তাৰে উদ্ভাসিত হওক তাৰে কামনাৰে আজিৰ শিল্পীৰ পৰিচয় অনুষ্ঠানটি ইমানতে সামৰিছোঁ। ধুনীয়া আইতা আছিল মাছৰ।